হাই ফ্ৰেণ্ডছ আপোনালোক সকলোকে মোৰ অসমীয়া সচয় চেনেলৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি মই মোৰ এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম খুব সহজ আৰু চিম্পুল এটা মেকআপ যদি আপোনালোকৰ মেকআপৰ সকলো সামগ্ৰী নাথাকেও তথাপিও আপোনালোকে খুব সহজ প্ৰক্ৰিয়াৰে এটা ভাল মেকআপ ঘৰতে কৰিব পাৰিব আৰু এই সহজ মেকআপটো কৰিবলৈ আপোনালোকক মাত্ৰ লাগিব ফাউণ্ডেশ্যন নাইবা চি চি ক্ৰীম এই দুটাৰ ভিতৰত যিকোনো এটা হ'লেই হ'ব মেকআপটো কৰিবলৈ যাওঁতে আপোনালোকে ফাউণ্ডেশ্যন নাইবা যেতিয়া চি চি ক্ৰীম কিনিব তেতিয়া আপোনালোকে এটা কথা মনত ৰাখিব এই ফাউণ্ডেশ্যন বা চি চি ক্ৰীমৰ যিটো শ্বেড সেই শ্বেডটো আপোনালোকে স্কিন কালাৰৰ লগত মিলাই পেলাই কিনিব এই ফাউণ্ডেশ্যনৰ শ্বেডটো চুজ কৰিবলৈ হ'লে আপোনালোকে ইয়াৰ পৰা অকণমান লগাই চাব আপোনালোকৰ গালৰ এইখিনি ঠাইতে আপোনালোকে হাতত নলগাব কিছুমানে এনেকে হাতত লগাই লগাই চাই হাতত লগালে আপোনালোকৰ অৰিজিনেল চেটটো নোলাব আপোনালোকে নিজৰ মুখৰ এই ঠাইডোখৰত লগাই পেলাই চাব লগাই পেলাই টেপ কৰি দিব এনেকৈ টেপ কৰি দিলে যদি আপোনালোকৰ স্কিন কালাৰৰ লগত এই শ্বেডটো মেলি যায় তেতিয়াহ'লে আপোনালোকে সেই ফাউণ্ডেশ্যনটো কিনিব মুখত মেকআপটো কৰাৰ আগতে আপোনালোকে মুখখন ভালকৈ ধুই ল'ব যাতে ধূলি বালি লেতেৰা প্ৰদূষণ আদি মুখত লাগি নাথাকে আপোনালোকে ফেচ ৱাছ দি ভালকৈ মুখখন ধুই ল'ব ধুই লোৱাৰ পাছত আপোনালোকে এনেকুৱা এখন টাৱেল বৰফৰ পানীত তিয়াই ল'ব তিয়াই লোৱাৰ পাছত এনেকৈ মুখত টেপ কৰি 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 লগাব এনেকৈ টেপ কৰি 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 লগাব বৰফৰ পানীৰে তেতিয়া আপোনালোকৰ মুখৰ যিবোৰ প'ৰ্ছ প'ৰ্ছবোৰ বন্ধ হৈ যাব বৰফৰ পানী যেতিয়া মুখত লগোৱা হয় তেতিয়া আমাৰ মুখত থকা অ'পেন প'ৰ্ছবোৰ ক্ল'জ হৈ যায় আৰু তাৰপাছত যেতিয়া আমি মেকআপ কৰিম মেকআপটো খুব ধুনীয়া মিহি হ'ব দেখিবলৈ ভাল লাগিব বৰফৰ পানীৰে মুখখন

সকলোৰে ঘৰত সকলো মেকআপৰ সামগ্ৰী নাথাকিবও পাৰে নহয় জানো সেইকাৰণে চিম্পুল বস্তুৰে যাতে এটা ভাল মেকআপ সকলোৱে কৰিব পাৰে সেইকাৰণে মই একেবাৰে কম বস্তুৰে চিম্পুলকৈ মেকআপটো দেখুৱাই যাম এতিয়া গোলাপ জল মুখত ভালকৈ লগাই ল'লোঁ এইটোৱে টনাৰ কাম কৰিব গোলাপ জল লগোৱাৰ দুই মিনিট পাছত আপোনালোকে মুখখনত চেৰাম লগাব যদি আছে চেৰাম লগাব যদি নাই আপোনালোকৰ ঘৰত তেতিয়াহ'লে আপোনালোকৰ নিজৰ যিটো মইশ্চাৰাইজাৰ লগাই সেই মইশ্বাৰাইজাৰ লগাই ল'ব এতিয়া মই এয়া নিজৰ যিটো মইশ্বৰাইজাৰ সেই মইশ্বৰাইজাৰটো লগাই লৈছোঁ আপোনালোকেও নিজৰ নিজৰ যিটো মইশ্বৰাইজাৰ সেইটো লগাব যদি চেৰাম আছে চেৰাম লগাব এতিয়া মই মুখত মইশ্চাৰাইজাৰ লগাই ল'লোঁ মইশ্বৰাইজাৰ লগোৱাৰ পাছত আপোনালোকে দুই মিনিট ৰখিব দুই মিনিট ৰখোৱাৰ পাছত আপোনালোকে এইটো প্ৰাইমাৰ লগাব লাগিব সকলোৰে ঘৰত প্ৰাইমাৰটো নাথাকে যিসকলৰ ঘৰত এই প্ৰাইমাৰটো আছে আপোনালোকে প্ৰাইমাৰ লগাব আৰু যিসকলৰ ঘৰত এই প্ৰাইমাৰ নাই তেতিয়াহ'লে আপোনালোকে এল'ভেৰা জেল লগাব পাৰে নহ'লে আপোনালোকে ফেয়াৰ এণ্ড লাভলিও লগাব পাৰে ফেয়াৰ এণ্ড লাভলিটো খুব কম দামত আপোনালোকে ভাল প্ৰাইমাৰ হিচাপে ব্যৱহাৰ কৰিব পাৰে এটা দহটকীয়া ফেয়াৰ এণ্ড লাভলি পেকেট কিনি আনিলে আপোনালোকে প্ৰাইমাৰৰ কামটো কৰিব পাৰিব এতিয়া মই প্ৰাইমাৰ লগাম আপোনালোকৰ ঘৰত যদি নাই তেতিয়াহ'লে এল'ভেৰা জেল লগাব যদি এল'ভেৰা নাই ফেয়াৰন লাভলি আছে আপোনালোকে ফেয়াৰন লাভলি লগাব এতিয়া মই অকণমান প্ৰাইমাৰ লৈ লৈছোঁ প্ৰাইমাৰটো যেতিয়া আপোনালোকে মুখত লগাব তেতিয়া এই নিয়মেৰে লগাব প্ৰাইমাৰ যেতিয়া আপোনালোকে লগাব স্কিনখন এনেকৈ ধৰিব অলপ এইফালে বাহিৰৰ ফালে টানিব তাৰপাছত আপোনালোকে এনেকৈ বাহিৰৰ ফালে টানি টানি প্ৰাইমাৰ লগাব এইফালেও আপোনালোকে তেনেকৈ স্কিনখন এনেকৈ টানিব টানাৰ পাছত আপোনালোকে প্ৰাইমাৰ লগাব সেনেকৈ বাহিৰৰ ফালে টানি টানি এনেকৈ প্ৰাইমাৰটো লগাব আৰু সেই হাতেৰে অলপ এনেকৈ টেপি টেপি টেপ কৰি কৰি অকণমান প্ৰেছাৰ দি দি আপোনালোকে প্ৰাইমাৰটো লগাব এনেকৈ স্কিনখন টানি যদি আপোনালোকে দুই বা ৰখোৱাৰ পাছতহে আপোনালোকে ফাউণ্ডেশ্যন লগাব লাগিব এতিয়া মই দুই তিনি মিনিট ৰখি ল'লোঁ ৰখি লোৱাৰ পাছত এতিয়া মই ফাউণ্ডেশ্যন লগাম আৰু ফাউণ্ডেশ্যন লগোৱাৰ আগত আপোনালোকে ফাউণ্ডেশ্যনটো এনেধৰণে লৰাই ল'ব যাতে এই ফাউণ্ডেশ্যনৰ যিটো পাৰ্ফেক্ট ছেট সেই পাৰ্ফেক্ট শ্বেটটো আহে নহ'লে তলত যদি শ্বেটটো বহি থাকে তেতিয়াহ'লে আপোনালোকে অৰিজিনেল যিটো শ্বেট সেইটো নাপাব লৰাই লোৱাৰ পাছত ইয়াতে মই অলপ ফাউণ্ডেশ্যন লৈ ল'ম এতিয়া এয়া অলপ ফাউণ্ডেশ্যন ল'লোঁ আৰু এনেকৈ ডট ডট ডটকৈ আপোনালোকে মুখত লগাব প্ৰথমতে এতিয়া মই ফাউণ্ডেশ্যনটো মুখত লগাই ললোঁ লগাই লোৱাৰ পাছত এটা বিউটি ব্লেণ্ডাৰ আনিছোঁ এইটো এটা বাতিতে অলপ ভাল পানীৰে তিয়াই ল'ম এইটো তিয়াই লোৱাৰ পাছত এনেকৈ চেপি একদম শুকানকৈ পেলাব তাৰপাছত এই ব্লেণ্ডাৰটোৰ সহায়ত আপোনালোকে এনেকৈ মিলাই দিব আপোনালোকৰ কাৰোবাৰ লগত যদি এই বিউটি ব্লেণ্ডাৰটো নাই তেতিয়াহ'লে আপোনালোকে হাতেৰে মিলাব পাৰিব দদবোৰ লাহে লাহে আপোনালোকে হাতেৰে মিলাই ল'ব আপোনালোকে ফাউণ্ডেশ্যন লগাওঁতে ডিঙিলৈকে লগাব তেতিয়া ডিঙিৰ কালাৰ মুখৰ কালাৰ একেলগে মেলি থাকিব ফাউণ্ডেশ্যন মুখত লগাই ল'লোঁ লগাই লোৱাৰ পাছত মই আকৌ অকণমান ফাউণ্ডেশ্যনে উলিয়াই চকুৰ তলত লগাই দিছোঁ কাৰণ কনচিলাৰ সকলোৰে ঘৰত নাথাকিব পাৰে কনচিলাৰ নাথাকিলে আপোনালোকে কেনেধৰণে চকুত থকা ডাৰ্ক চাৰ্কুল বা চকুৰ কাষটো যদি ক'লা সেই ক'লা চামনিটো কেনেকৈ ঢাকিব সেইকাৰণে কনচিলাৰ যদি নাথাকে আপোনালোকে এনেকৈ অকণমান ফাউণ্ডেশ্যন লগাই এনেকৈ ব্লেণ্ডাৰ দি মিলাই দিব দেখিব আপোনালোকৰ কনচিলাৰৰ কাম ধুনীয়াকৈ চলি যাব ইয়াৰ পাছত আনিছোঁ এডাল আইব্ৰু আইব্ৰুৰডালে আপোনালোকৰ চেলাৰী ধুনীয়াকৈ নিজৰ পচন্দমতে চেপটো বনাই ল'ব পাৰিব সেনেকৈ মই মোৰ শ্বেপটো ধুনীয়াকৈ এয়া আইবোৰে বনাই ল'লোঁ বনাই লোৱাৰ পাছত আইবোৰ কাম শেষ এইবাৰ আহিল কাজলৰ কাম কাজলডাল এনেকৈ মই চকুৰ তলৰ অংশ অকণমান আঁকি লৈছোঁ একদম চিম্পুল চিমুলকৈ আঁকিছোঁ বেছি কৰা নাই অকণমান লগাই লৈছোঁ ইয়াৰ পাছত আনিছোঁ এডাল আইলাইনাৰ আইলাইনাৰডালে ওপৰত ধুনীয়াকৈ এয়া আঁকি লৈছোঁ যদি আপোনালোকৰ আইলাইনাৰ নাই তেতিয়াহ'লে আপোনালোকে কাজল ডালৰ ডালৰ সৈতে এনেকৈ ওপৰতো আঁকি ল'ব পাৰিব কাজল আৰু আইলাইনাৰ লগাই লোৱাৰ পাছত এতিয়া আনিছোঁ এইটো কম্পেক্ট পাউদাৰ কম্পেক্ট পাউদাৰ অকণমান অকণমান লগাম বেছি পৰিমাণে নলগাওঁ বেছিকৈ লগালে মেকআপটো দেখিবলৈ বেয়াহে হ'ব আপোনালোকৰ ঘৰত যদি কম্পেক্ট পাউদাৰ নাথাকে তেতিয়াহ'লে তাৰ ঠাইত আপোনালোকে পঞ্চ পাউদাৰ বা বেবী পাউদাৰ থাকিলে বেবী পাউদাৰ যিকোনো এবিধ লগালেই হ'ব এতিয়া মই ভালকৈ মুখত লগাই ল'লোঁ চকুৰ কাষতো ভালকৈ লগাই দিলোঁ লগাই দিয়াৰ পাছত মুখৰ মেকআপ প্ৰায় কমপ্লিট হৈছে এতিয়া আপোনালোকে লগাই ল'ব অকণমান লিপষ্টিক লিপষ্টিকটো নিজৰ পচন্দমতে যিকোনো কালাৰ লগাব এয়া লগাই হৈ গ'ল লগাই হৈ যোৱাৰ পাছত খুব ধুনীয়া এটা মেকআপ দেখা গৈছে ইয়াৰ পাছত আছে বিন্দি লগাবলৈ এটা খুব ধুনীয়াকৈ ফুট লগাই ল'লোঁ আজিকালি বহুতে ফুটটো নলগাই যিসকলে ভাল পায় লগাব মই ভাল পাওঁ কাৰণে মই লগাই ল'লোঁ এতিয়া মোৰ মেকআপটো কমপ্লিট হৈ গ'ল আজি আপোনালোকক খুব চিম্পুল এটা মেকআপ কৰি দেখুৱালোঁ এই ভিডিঅ'টোত মই আপোনালোকক ক'লোঁ

যিসকলৰ সম্পূৰ্ণ মেকআপৰ সামগ্ৰী নাই মই ভাবোঁ পূজাৰ সময়ত এই ভিডিঅ'টোৱে আপোনালোকক বহুত উপকৃত কৰিব যদি আপোনালোকে মোৰ এই চিম্পুল মেকআপটো ভাল পাইছে তেতিয়াহ'লে আপোনালোকে মোৰ অসমীয়া হাউচাইব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিব নতুন এটা ভিডিঅ'ৰ সৈতে নতুন এটা বিউটি টিপছৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ আহিম তেতিয়ালৈকে নমস্কাৰ আজিলৈ আহোঁ